কেবল বিজ্ঞানেই নহয় মেট্ৰিকৰ পৰীক্ষাৰ গণিত বিষয়ৰ প্ৰশ্নকাকতো ফাদিল হোৱাৰ ভয়ংকৰ তথ্য আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ আমি পুনৰ জনাইছো আপোনালোকক এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ কেৱল বিজ্ঞানেই নহয় মেট্ৰিকৰ পৰীক্ষাৰ গণিত বিষয়ৰ প্ৰশ্নকাকতো ফাদিল হোৱাৰ ভয়ংকৰ তথ্য আৰু এই মুহূৰ্তত আৰু অধিক তথ্য জানিবলৈ আমি ফোনযোগে আমি সংযুক্ত হৈছো আমাৰ সিনিয়ৰ এক্সিকিউটিভ এডিটৰ সায়মনি ভূঞাৰ সৈতে সায়মনি ভূঞা আপোনাৰ ওচৰলৈ আহিছো আৰু এই বিষয়ত আৰু নতুন কি তথ্য আছে আপোনাৰ ওচৰত হয় বনদীপ এতিয়া ভয়ংকৰকে ভয়ংকৰ তথ্য আহি আমাৰ হাতত পৰিছেহি শেহতীয়াকৈ আমি নিউজ লেভৰ হাতত এক্সক্লুসিভ যি তথ্য পৰিছে তাত এটা ভয়ংকৰ আশংকা দেখা গৈছে কাৰণ কেৱল এতিয়ালৈকে চৰ্চা হৈ আছিল যে বিজ্ঞান বিষয়ৰ প্ৰশ্নকাকত ফাদিল হৈছিল বিজ্ঞান বিষয়ৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ বাবে এতিয়ালৈকে ২২ জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু সমগ্ৰ তদন্ত প্ৰক্ৰিয়া আগবাঢ়িছে কিন্তু আমাৰ হাতত পৰা ভয়ংকৰ তথ্যটো হ'ল কেৱল বিজ্ঞানেই নহয় গণিত বিষয়ৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ এতিয়া তীব্ৰ আশংকা প্ৰায় নিশ্চিত বা আশংকা দেখা দিছে কাৰণ জোৰকটা উচ্চতৰ মাধ্যমিক বিদ্যালয় গোগামুখৰ জোৰকটা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এজন ছাত্ৰক গণিত পৰীক্ষাৰ দিনা পৰীক্ষা হলত নকলৰ অপৰাধত বহিষ্কাৰ কৰা হৈছিল পৰীক্ষা হলৰ পৰা আৰু সেই বহিষ্কৃত ছাত্ৰজনৰ এক্সক্লুসিভ সাক্ষাৎকাৰ যেতিয়া নিউজ লাইভৰ সাংবাদিকে সংগ্ৰহ কৰিলে ভয়ংকৰ তথ্য পোহৰলৈ আহিছে তেওঁ যিখন প্ৰশ্নকাকত তেওঁ যিটো নকল লিখি লৈ গৈছিল সেই নকল লিখি লৈ যোৱা প্ৰশ্নকাকতখন আৰু সেইদিনাৰ গণিতৰ প্ৰশ্নকাকতখনৰ হুবহু মিল আছিলে সাদৃশ্য আছিলে প্ৰচুৰ সাদৃশ্য আছিলে গতিকে সেই কথা পোহৰলৈ অহাৰ পাছত ভাৰপ্ৰাপ্ত বিষয়াই পৰীক্ষা হলৰ দায়িত্বত থকা বিষয়াই এক্সামিনাৰে এই সমগ্ৰ কথা বিদ্যালয়সমূহৰ পৰিদৰ্শক মাত্ৰ আই এছক জনাইছিলে আৰু আই এছে সেইদিনা এই সমগ্ৰ কথা সেৱালৈ প্ৰেৰণ কৰিছিলে আৰু সেৱাক জনাইছিলে তাৰ পাছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নোহোৱাৰ পৰিপ্ৰেক্ষিতত হয়তো বিজ্ঞানৰ প্ৰশ্নকাকত একেটা ধৰণতে ফাদিল হোৱাৰ ধৰণৰ ঘটনা ঘটিবলৈ পালে এটা হোৱাটছএপ গ্ৰুপ সাতজনীয়া ছাত্ৰজনে আমাৰ নিউজ লাইভৰ সাক্ষাৎকাৰ প্ৰকাশ কৰা মতে সাতজনীয়া এটা হোৱাটছএপ গ্ৰুপ আছিলে আৰু সেই হোৱাটছএপ গ্ৰুপটোৰ জৰিয়তে সন্ধিয়া আগদিনা পৰীক্ষাৰ পূৰ্ব সন্ধ্যা মানে আগদিনাখন সন্ধিয়া তেওঁলোকে এই প্ৰশ্নকাকতখন পাইছিলে আৰু হাতে লিখা প্ৰশ্নকাকতখন পাই তেওঁলোকে তেনেধৰণে নকল কৰি পৰীক্ষা হললৈ গৈছিলে আৰু পৰৱৰ্তী সময়ত সেই হোৱাটছআপ গ্ৰুপটো ডিলিট কৰি দিয়া হৈছিল বুলি ছাত্ৰজনে জনাইছে ছাত্ৰজনে হোৱাটছআপ গ্ৰুপটোত থকা মানুহবিলাক লখিমপুৰ ধেমাজি তিনিচুকীয়া আদি অঞ্চলৰ হয় কিন্তু তেওঁ চিনি নাপায় বুলি মন্তব্য কৰিছে অৱশ্যে ধনৰ লেনদেনৰ কথা অস্বীকাৰ কৰিছে যদিও সেই কথা ইমান মানিব পৰা নাযায় পৰৱৰ্তী সময়ত আমি অধিক তথ্য আমি নিউজ লাইভৰ দৰ্শকক জনাবলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত আটাইতকৈ ভয়ংকৰ কথাটো হ'ল যে কেৱল ইতিমধ্যে হৈ গৈছে পৰীক্ষা গণিতৰ পৰীক্ষা কেৱল বিজ্ঞানৰ কাকতে নহয় গণিতৰ প্ৰশ্ন কাকতো কিন্তু ফাদিল হোৱাৰ প্ৰচণ্ড তীব্ৰ আশংকা আছে কাৰণ ইতিমধ্যে এই কথা প্ৰমাণ পোৱা গৈছে আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে যিগৰাকী বিদ্যালয়সমূহৰ পৰিদৰ্শক তেওঁ ইতিমধ্যে আহি চি আই ডিত তেওঁ নিজৰ ভাষ্য প্ৰদান কৰিছে আৰু তাৰ ভিত্তিতেই এই বিজ্ঞান বিষয়ৰ প্ৰশ্নকাকত ফাদিলৰ কেলেংকাৰীৰ তদন্ত আগবাঢ়িছে গতিকে এই দুয়োটা বিষয়ৰ যে ইটোৰ সিটোৰ লগত যে এটা সম্পৰ্ক আছে আৰু গণিতৰ প্ৰশ্নকাকত ফাদিলৰো যে আশংকা পূৰ্ণভাৱে ঘনীভূত হৈছে এতিয়া মুঠৰ ওপৰত এইটো কথা গুৰুত্বপূৰ্ণ এই ছাত্ৰজনক আৰক্ষীয়ে সোধা পোছাৰ হয়তো কৰিছে বা কৰি পেলাই থানালৈ মাতিছিলে কৰিবলৈ এতিয়া ধেমাজি আৰক্ষীয়ে এই বিষয়ে আগবাঢ়িছে আৰু অধিক তথ্য পোহৰলৈ আহিব পাৰে এতিয়া বাৰে বাৰে ইটোৰ পিছত সিটোকৈ নতুন তথ্য পোহৰলৈ আহি আছে মুঠৰ ওপৰত এতিয়ালৈকে আমি ৰাইজক জনাব পৰা কথাটো এনেকুৱা যে কেৱল বিজ্ঞান নহয় গণিতৰো প্ৰশ্নকাকত হয়তো ফাদিল হৈছিল হয় যে কাৰণ এই বহিষ্কৃত ছাত্ৰজনৰ ভাষ্যৰ ভিত্তিত চি আই ডিয়ে যদি তদন্ত আগবঢ়ায় তেতিয়াহ'লে অধিক ভয়ংকৰ তথ্য পোহৰলৈ অহাৰ আশংকা আছে তোমাক যে সেই দিনটোত উলিয়াই দিয়া হৈছিলে কি কাৰণত কিবা ছাৰ কিবা পেপাৰটো আউট হৈ গ'ল পেপাৰটো মিলিছিলে এইটো প্ৰশ্ন কিবা প্ৰশ্নখন মিলিছিলে ছেম আছিলে সেইকাৰণে মোক ছাৰ এইটো গৈ পিনি কিবা এক্সপেক্ট কৰি দিয়ে ছাৰে পেপাৰটো ক'ত পাইছিলা পেপাৰটো ছাৰ গ্ৰুপত দিছিলোঁ গ্ৰুপ মানে কেইজন আছে গ্ৰুপত সাতজন তোমালোক একে লগৰ লগৰ নহয় মোৰ নাজানো ছাৰ মই চিনিয়ে নোপোৱা সেই গ্ৰুপটো তোমাক এড কৰিছিলে এড কৰিছিলোঁ তোমাক তাৰ কাৰণে পইচা লৈছিলে নেকি পইচা নাই লোৱা তোমাক দিছিলে কোনে তাত বস্তুখিনি গ্ৰুপত দিছিলে কোনে মই নামকেইটা নাজানো মোক হেড কৰি পিনে ডাইৰেক্ট ডিলিট কৰি দিয়ে ফটো লগাই পিনে তোমাক যেতিয়া উলিয়াই দিয়াৰ পিছত তোমাৰ পৰা সোধপোছ কৰিছিলে নে কি হ'ল কি নাই ক'ত পাইছিলা কথাখিনি সুধিছিলে নে? অঁ সুধিছিলে। সেই নহয় কিবা প্ৰিঞ্চিপালে এবাৰটো তুমি ক'ত পালা বুলি মই কৈ দিছোঁ ডাইৰেক্ট ক'ত পাইছিলোঁ। আৰু তুমি কিমান সময়ৰ আগত পাইছিলা? কিবা সন্ধিয়া মই 5টা বজাত, মানে আগদিনা আগদিনা সন্ধিয়া। আমি পুনৰ সেই এক্সক্লুজিভ সাক্ষাৎকাৰ আপোনালোকৰ আগবঢ়াইছোঁ। পাতিছে যোৰকটা চেণ্টাৰ, যোৰকটা চেণ্টাৰ। তোমাক যে সেই দিনটোত উলিয়াই দিয়া হৈছিলে কি কাৰণত? কিবা ছাৰ কিবা পেপাৰটো কি আউট হৈ গ'ল, পেপাৰটো মিলিছিলে, এইটো প্ৰশ্ন আহিছিলে, কিবা প্ৰশ্নত মিলিছিলে, ছেম আছিলে, সেইকাৰণে মোক ছাৰ এইটো গৈ পিনি মোক কিবা এক্সপেক্ট কৰি দিয়ে ছাৰে। পেপাৰটো ক'ত পাইছিলা? পেপাৰটো ছাৰ গ্ৰুপত দিছিলে মোক। গ্ৰুপ গ্ৰুপ মানে কেইজন আছে গ্ৰুপত? 7জন। 7জন। তোমালোক একে লগৰ? অঁ একে লগৰ নহয়, মোৰ নাজানো ছাৰ, মই চিনিয়ে নোপোৱা। আচ্ছা, সেই গ্ৰুপটো তোমাক এড কৰিছিলে? অঁ এড কৰিছিলে। তোমাক তাৰ কাৰণে পইচা লৈছিলে নেকি? পইচা নাই লোৱা। তোমাক দিছিলে কোনে তাত বস্তুখিনি গ্ৰুপত দিছিলে কোনে? মই নামকেইটা নাজানো, মোক হেড কৰি পিনে ডাইৰেক্ট ডিলিট কৰি দিয়ে ফটোটো লগাই পিনে। তাৰপিছত তোমাক যেতিয়া উলিয়াই দিয়া হ'ল, উলিয়াই দিয়াৰ পিছত তোমাৰ পৰা সোধপোছ কৰিছিলে নে কি হ'ল কি নাই ক'ত পাইছিলা কথাখিনি সুধিছিলে নে? অঁ সুধিছিলে। সেই নহয় কিবা প্ৰিঞ্চিপালে পেপাৰটো তুমি ক'ত পালা বুলি মই কৈ দিছোঁ ডাইৰেক্ট ক'ত পাইছিলোঁ। আৰু তুমি কিমান সময়ৰ আগত পাইছিলা? কিবা সন্ধিয়া মই 5টা বজাত, মানে আগদিনা সন্ধিয়া।